মই মই ছাত্ৰ ছাত্ৰীসকল এতিয়া চিকিৎসা বিজ্ঞানত চুম্বকত্ব চিকিৎসা বিজ্ঞানত চুম্বকত্ব ব্যৱহাৰ কৰে কিন্তু ইয়াৰ উপৰি আমাৰ শৰীৰত বিদ্যুৎ চুম্পকৰ প্ৰস্তুত হয় কেনেকৈ আমাৰ শৰীৰত বিদ্যুৎ চুম্পক হয় আমি যেতিয়া কোনো বস্তু এটাও স্পৰ্শ কৰোঁ এই এই স্পৰ্শৰ পৰা এটা বিদ্যুত বৈদ্যুতিক সংকেত আমাৰ স্নায়ুবোৰলৈ যায় স্নায়ুবিলাকে ক'ত আমাৰ মগজুলৈ কঢ়িয়াই নিয়ে শৰীৰৰ ভিতৰভাগৰ চম্বক ক্ষেত্ৰৰ আধাৰত শৰীৰৰ বিভিন্ন অংগৰ প্ৰতিবিম্ব গঠন কৰা হয় চম্বকীয় অনুনাত প্ৰতিবিম্ব গঠন যিটোক মেগনেটিক ৰিচ'ৰ্চ ইমেজিং এম আৰ আই যে এম আৰ আই কৰিছে বেমাৰী মানুহক মেডিকেললৈ নিলে কথাটো সচৰাচৰ গম পোৱাই নামৰ প্ৰযুক্তি ব্যৱহাৰ কৰি এনে কাৰ্য মানে এই এম আৰ আইৰ সহায়ত কি কৰে কাৰ্যক্ষমতা কৰে গতিকে চিকিৎসা বিজ্ঞানত চুম্বকত্বৰ গুৰুত্বপূৰ্ণ প্ৰয়োগ আছে চিকিৎসা বিজ্ঞানততো আছেই আমাৰ শৰীৰেও চুম্বকত্বৰ সহায়ৰ আধাৰত কিছুমান কাৰ্য সম্পাদন কৰে এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ বৈদ্যুতিক মটৰ বৈদ্যুতিক মটৰ মটৰনো কি বৈদ্যুতিক মটৰ হৈছে বৈদ্যুতিক শক্তিক যান্ত্ৰিক শক্তিলৈ ৰূপান্তৰ কৰা এটা আৱর্ত সঁজুলি এইটো আৱৰ্ত সঁজুলি বৈদ্যুতিক মৰ্তৰে কিদৰে কাৰ্য কৰে ইয়াৰ গঠন আৰু কাৰ্যপ্ৰণালী ইয়াৰ গঠনটো কি এই গঠনটো চোৱা ইয়াত চুম্বক ক্ষেত্ৰৰ মাজত এনেকুৱা এডাল হেৰিয়ে ৰাখিছে এইটো এনেকুৱা হয় এ বি চি ডি এ বি চি ডি এটা আয়তাকাৰ কুণ্ডলী এইটো ধৰি লওক উত্তৰ মেৰু চুম্বকৰ এইটো দক্ষিণ মেৰু এইটো উত্তৰ মেৰু এইটো দক্ষিণ মেৰুৰ মাজত ৰাখিছে হয়নে এতিয়া তাৰপিছত কি চুম্বকৰ মেৰু দুটাৰ মাজত কোনটো এনেদৰে ৰখা হয় যদি এ বি আৰু চিডিবহু চুম্বক ক্ষেত্ৰত দৃঢ় লম্ব হয় তাৰমানে এতিয়া চুম্বকৰ উত্তৰ মেৰুৰ পৰা দক্ষিণ মেৰুলৈ কি হৈছে চুম্বক বল ৰেখা হ'ব গতিকে এইটো উত্তৰ মেৰুৰ পৰা দক্ষিণ মেৰুলৈ আছে গতিকে এতিয়া এই এ বি চি ডি এ প্ৰান্তটো কি কৰিছে দুটা মানে এটা আঙুঠিৰ এ এটা ফলাঙঠিও অৰ্থাৎ পি ৰ লগত এ প্ৰান্তটো আৰু ডি প্ৰান্তটো কিউৰ লগত ফলাঙুঠিৰ ভিতৰভাগ অন্তৰিত কৰি অক্ষৰ সৈতে সংস্থাপিত কৰা হ'ল মানে এইটো এইটো ধৰি লোৱা পি ফলাঙুঠি এইটো কিউ ফলাঙুঠি এইটো অক্ষদণ্ডৰ সৈতে কি কৰা হৈছে সংস্থাপন কৰি মানে যাতে প্ৰবাহ এই দণ্ডলৈ যাব নোৱাৰে ভিতৰভাক অন্তৰিত কৰিছে অন্তৰ অন্তৰ পদাৰ্থ যাতে প্ৰবাহ এইটো লৈ যাব নোৱাৰে তেনেকুৱা পদার্থ ব্যৱহাৰ কৰিছে এই তার দিয়া না থাকি লৰচৰ নহবলৈ মই এইটো দি লো পি কিউ লগত কুণ্ডলীৰ প্ৰান্ত দুটা সংযোগ কৰা হয় এই অর্ধাংশ দুটার ভিতরভাগ কৰি করে লগত সংলগ্ন কৰা হয় মানে এই আঙুঠি দুটা ভিতরভাগ অন্তর্ভিত কৰি লোৱা হয় পি আৰু কিউ বহির্ভাগ বহির্ভাগ পি আৰু কিউ দুটা কি কৰে করে পৰা কি কৰা হয় এক্স এই পৰা এক্স ব্ৰাছ এইটোত লগ লগাই ৰখা ৰখা হয় আৰু ইফালৰ পৰা এইটোত কিউ ব্ৰাছ লগ লগাই ৰখা হয় ইয়াত কিউ ব্ৰাছ ইয়াত এক্স ব্ৰাছ লগ লগাই ৰখা হয় বহিৰ্ভাগৰ পৰিৱেশী ফালটো লৰচনৰ ব্ৰাছ এক্স আৰু ৱাইৰ লগত স্পৰ্শ কৰি থাকে এক্স আৰু ৱাইৰ লগত মানে এইটো স্পৰ্শ একদম লগ লাগি থাকে আৰু ইহঁতক মানে হেঁচা দি মানে হেঁচা দি ৰখা হয় যে আহিব নোৱাৰে এ বি চি ডি কুণ্ডলীত এতিয়া ইয়াৰ এ বি চি ডি কুণ্ডলী এই এক্স ব্ৰাছৰ লগত বেটাৰী ধনাত্মক ব্যাটারি আৰু মূরে ব্ৰাছৰ লগত বেটাৰী ঋণাত্মক মূরেও সংযোগ কৰা হয় এই সংযোগটা তোমালোকে বুজি পাইছো ইয়াত যে দিয়া আছে এনেক সংযোগ কৰা থাকে এতিয়া এক্স ব্রাশে ইয়াত প্রবাহ সোমাব হয় না নয় এতে ইয়াত কি কী চম্বক ক্ষেত্র প্রবাহযুক্ত পরি এ বিবাহত প্ৰবাহে ইয়াৰ পৰা বিল হয় এক্স ব্ৰাছেৰে পৰিৱেশী ব্ৰাছেৰে সোমায় আৰু ৱাই ব্ৰাছেৰে উভতি আহে তাৰমানে এই এক্স ব্ৰাছেৰে প্ৰবাহ সোমাব আৰু ৱাই ব্ৰাছেৰে উভতি আহিব এইটো ৱাই ব্ৰাছ এইটো এক্স ব্ৰাছ হয়নে এতিয়া ইফালে যেতিয়া প্ৰবাহ সোমাল চুম্বকক্ষেত্ৰত ৰাখিলোঁ এতিয়া চুম্বকক্ষেত্ৰত যেতিয়া ফ্লেইমিঙৰ বাহুতীয়া নীতি প্ৰয়োগ কৰিম আমাৰ তৰ্জনী আঙুলিটো হৈছে কি তৰ্জনী আঙুলিটো হৈছে কি চুম্বকক্ষেত্ৰত দি হয়নে নহয় এই মধ্যমাংগলী প্ৰৱাহৰ দিশ প্ৰৱাহ ইয়াৰ পৰাই ইয়ালৈ গৈছে গতিকে বলে ইয়াৰ ওপৰত কি কি ক্ৰিয়া কৰি তললৈ ঠেলিব হয়নে নহয় ঠেলিব ইয়াত আমি এবি বাহুত বাহুত ক্ৰিয়া কৰা বলে তললৈ ঠেলিব হৈছে এবি বাহুত তললৈ ঠেলিব আৰু চি ডি বাহুত প্ৰৱাহৰ দিশ কোনটো এইটো হৈছে গতিকে এই চি ডি বাহুক ওপৰলৈ ঠেলিব ফলত কি কৰিব ই অক্ষদণ্ড সাপেক্ষে ঘূৰ্ণন ঘটিব ই অক্ষদণ্ড সাপেক্ষে কি হ'ব ঘূৰ্ণন গুটিব এতিয়া ঘূৰ্ণন গুটি আধা পাক ঘূৰাৰ লগে লগে কি হ'ল এক্স ব্ৰা কিউ ব্ৰাছটোৱে কি কৰিব এক্স ব্ৰাছ স্পৰ্শ কৰিব আৰু পি ফলাঙঠিয়েটোৱে ৱাই ব্ৰাছ স্পৰ্শ কৰিব ফলাত প্ৰৱাহটো কি হ'ব বিপৰীতমুখী হ'বনে নাই এইটো কি আছিল ডি চি বি এ তাৰমানে এতিয়া বোলে ইয়াক তললৈ ঠেলিব ইয়াক ওপৰলৈ ঠেলিব আকৌ আধা পাক ঘূৰ্ণন গটাৰ লগে লগে এই P A X bus আৰু Q O Y bus use কৰিব কৰিব ফলত এইটো তললৈ যাব এইটো ওপৰলৈ যাব আকৌ এটা বাক ঘূৰ্ণনৰ লগে লগে প্ৰবাহ ইফালে যাব এইটো তললৈ যাব এইটো ওপৰলৈ যাব এনেদৰে অবিৰতভাৱে ঘূৰ্ণন ঘটি থাকিব এই ফলাং উঠিয়ে কি কৰে প্ৰবাহৰ দিশ পৰিৱৰ্তন কৰি থাকে দেখাই পাইছে তোমালোকে এটা বাক ঘূৰ্ণনৰ লগে লগে প্ৰবাহৰ দিশটো সলনি হৈ যায় আৰু এনেদৰে বৈদ্যুতিক মটৰে কাৰ্য কৰি থাকে তোমালোকে এই কথাখিনি নিশ্চয় বুজিব পাৰিছা এতিয়া ইয়াত কৈ দিছে ডি চি বি এ হ'ব প্ৰবাহ বিপৰীতমুখী হয় বিপৰীতমুখী হৈ ডি চি বি এ হয় এনেদৰে অবিৰত বাবে অক্ষদণ্ড সাপেক্ষে এই অক্ষদণ্ডৰ সৈতে ই অবিৰত গৰ্ণন গতিয়ে থাকিব এই কাৰ্যটো ইয়াত হৈ থাকে চুম্বক ক্ষেত্ৰৰ মাজত ৰাখি যাৰ আধাৰত বৈদ্যুতিক মটৰ সজা হয় এতিয়া ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত বৈদ্যুতিক মটৰৰ ওপৰত জড়িত প্ৰশ্ন উত্তৰখিনি চাম আমি